কংগ্রেসৰ বিৰুদ্ধে প্ৰধানমন্ত্ৰীয়ে আনিছিল ভুৱা অভিযোগ। আদানী আম্বানীৰ পৰা কংগ্ৰেছে টকা লোৱাৰ অভিযোগ আছিল গোকাটমিছা। প্ৰধানমন্ত্ৰীৰ অভিযোগক নিৰ্বাচনী অপপ্ৰচাৰ আখ্যা লোকপালৰ। প্ৰথমে শুনক এটা বিশেষ মন্তব্য। পাঁচ সাল সে লেকিন জব সে চুনাব ঘোষিত হুয়া হনোনে অম্বানি আডানি কো গালি দেনা বন্ধ কর দিয়া। মে আজ তেলঙ্গানা কি ধরতি সে পুছনা চাহতা হুম, জরা এ সাঝা দে ঘোষিত করে কি চুনাব মে অম্বানি আডানি সে কতনা মাল উঠাযা হালে ধন কে কতনে বোরে ভর করকে রুপিয়ে মারে হ্যা, টেম্পো ভর করকে নোটে কংগ্রেস কে লিয়ে পৌঁছি হ্যা, ক্যা সৌদা হুয়া হ্যাপনে রাতো রাত অম্বানি আডানি ইনকো গালি দেনা বন্ধ কর দিয়া, জরুর দাল মে কুছ কালা হ্যাঁ সাল তক অম্বানি আদানি কো গালি দি আর রাতো রাত গালিয়া বন্ধ হো গই, মতলব কই না কই চোরি কা মাল টেম্পো ভর ভর করকে আপনে পায়া হিথিলারা, জবাব দেনা পড়েগা দেশ কো। এয়া আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাষ্য। লোকসভাৰ নিৰ্বাচনৰ সময়ত প্ৰচাৰ চলাই প্ৰধানমন্ত্ৰী মোদীয়ে উত্থাপন কৰিছিল এক বিস্ফোৰক অভিযোগ। প্ৰধানমন্ত্ৰীৰ অভিযোগ অনুসৰি নিৰ্বাচনৰ সময়ত গৌতম আদানী, মুকেশ আম্বানীৰ পৰা কলা ধন গ্ৰহণ কৰিছে কংগ্ৰেছে। 8 মে'ত তেলেংগানাৰ কৰিমনগৰত এক নিৰ্বাচনী সভাত অংশ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে কৈছিল আদানী আম্বানীৰ পৰা কলা ধন লৈ মুখ বন্ধ কৰিছে কংগ্ৰেছে। কংগ্ৰেছে আদানী আম্বানীৰ পৰা টেম্পো ভৰাই ধন লোৱা বুলিও অভিযোগ উত্থাপন কৰিছিল নৰেন্দ্ৰ মোদীয়ে। কিন্তু শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এই অভিযোগক অপপ্ৰচাৰ আখ্যা দিছে দেশৰ লোকপালে। লগতে প্ৰধানমন্ত্ৰীৰ অভিযোগৰ তদন্ত বিচাৰি কৰা আবেদন নাকচ কৰে দুৰ্নীতি বিৰোধী সংস্থাটোৱে। উল্লেখ্য যে লোকপাল হৈছে দেশৰ এক উল্লেখযোগ্য দুৰ্নীতি বিৰোধী সংস্থা যিয়ে প্ৰধানমন্ত্ৰী, কেবিনেট মন্ত্ৰী আৰু এনেধৰণৰ হাই প্ৰফাইল ব্যক্তিৰ দুৰ্নীতিৰ তদন্ত কৰে। আৰু ইয়াৰ ভিত্তিতে প্ৰধানমন্ত্ৰীৰ 8 মে'ৰ উক্ত মন্তব্যৰ পিছত 9 মে'ত এজন ব্যক্তিয়ে লোকপালৰ আগত দাখিল কৰিছিল আবেদন। আবেদনখনত সোধা হৈছিল আদানী আম্বানীৰ পৰা কংগ্ৰেছে কিমান ধন গ্ৰহণ কৰিছে, কলা ধন ভৰ্তি কিমান বেগ জব্দ কৰা হৈছে আৰু কলা ধন ভৰ্তি টেম্পসমূহ কংগ্ৰেছৰ ওচৰ পাইছে নে নাই। লোকপাল আইনৰ অধীনত গোপনে ৰখা হয় এই আবেদন দাখিল কৰা ব্যক্তিগৰাকীৰ পৰিচয়। উল্লেখ্য যে প্ৰধানমন্ত্ৰীয়ে নিজৰ মন্তব্যত প্ৰকাশ কৰিছিল যে তেওঁ চোৰাংচোৱাৰ পৰা কংগ্ৰেছে আদানী আম্বানীৰ পৰা ধন সংগ্ৰহৰ তথ্য লাভ কৰিছিল আৰু প্ৰধানমন্ত্ৰীৰ মন্তব্যৰ ভিত্তিতে আবেদনকাৰীয়ে এই তথ্যৰ তদন্ত কৰিবলৈ দাবী কৰিছিল। কিন্তু লোকপালে এই আবেদন নাকচ কৰি প্ৰধানমন্ত্ৰীৰ মন্তব্যক নিৰ্বাচনী অপপ্ৰচাৰ আখ্যা দিয়ে, লগতে সেই মন্তব্যক কাল্পনিক বুলিও আখ্যা দিয়ে লোকপালে। উল্লেখ্য যে আবেদনখনত ৰাহুল গান্ধী আৰু অখ্যাত টেম্পো চালকৰ বিৰুদ্ধেও তদন্তৰ দাবী কৰিছিল, লোকপালে সেই দাবীও নাকচ কৰে। উল্লেখ্য যে প্ৰধানমন্ত্ৰীয়ে লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ সময়ত চলাইছিল এটাৰ পিছত আনটো অপপ্ৰচাৰ। মংগলসূত্ৰ, মাছ মাংস, মুজ্ৰা এই সকলোবোৰক ৰাজনীতিৰ মাজলৈ টানিছিল প্ৰধানমন্ত্ৰীয়ে। কিন্তু শেহতীয়াকৈ প্ৰধানমন্ত্ৰীৰ তেনে এক অভিযোগকে অপপ্ৰচাৰ আখ্যা দিছে দেশৰ লোকপালে। এনে ক্ষেত্ৰত অপপ্ৰচাৰ চলোৱাৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে দেশবাসীৰ ওচৰত ক্ষমা বিচাৰিব নে নাই, সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।